हेलो बंधु बान्धवी पुनर्बार आपनलोक स्वागत जानाइछो। आपनलोके सकले जानिब पारिसे जे 27 जून तारिखे आसाम हायर सेकेंडरी एडुकेशन काउन्सिलिंग परा 12 अर्थात हायर सेकेंडरी रिजल्ट आपुनी अनलाइनते चाब पारिब। आरो केटामान वेबसाइट दिया आछे, आपुनी कोनटो वेबसाइटर जरियते अति सोनकाले सकलरे आगत आपुनी रिजल्ट चाब पारिब। आपनार रिजल्ट एई भिडियोर जरियते आपनलोकक जानाइ देम। एटो आर्ट्स कमार्स साइन्स सकलरे रिजल्ट दिया हबो। আৰু আপুনি আপোনাৰ এণ্ড্ৰইড মোবাইল থাকিলে আপুনি আপোনাৰ এণ্ড্ৰইড মোবাইলত এটা এপছ ডাউনলোড কৰি ল'ব পাৰিব। আপুনি এই এপছৰ জৰিয়তে অতি সোনকালে আপুনি আপোনাৰ ৰিজাল্ট চাব পাৰিব। আৰু আপুনি চাব পাৰে অফিচিয়েলি লিংক দিয়া আছে অৰ্থাৎ আপোনাৰ ৱেবছাইট দিয়া আছে। আপুনি এই ৱেবছাইটৰ জৰিয়তে আপুনি ৰিজাল্ট চাব পাৰে। এই ৱেবছাইটকেইটা মই ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিম, আপুনি তাৰ পৰা ডাউনলোড কৰি চাব পাৰিব। আৰু চাব পাৰে এণ্ড্ৰইড এপছ চেক ৰিজাল্ট। আৰু এই এপছৰ জৰিয়তে আপুনি অতি সোনকালে সকলোৰে আগত আপুনি চাব পাৰিব আপোনাৰ ৰিজাল্ট। আৰু এপছৰ জৰিয়তে কেনেকৈ চাব আপোনালোকক দেখুৱাই দিছোঁ। এই উপলব্ধ এপছটো আপুনি আপোনাৰ মোবাইলৰ পৰা প্লে ষ্টৰৰ পৰা আপুনি ডাউনলোড কৰি ল'ব। ডাউনলোড কৰি ল'লে ডাউনলোড কৰি লোৱাৰ পিছত ওপেন কৰিলে এনেকৈ আহি যাব। ইয়াত আপোনাৰ ৰিজাল্ট চাব পাৰিব। এই লেটেষ্ট ৰিজাল্ট আপুনি ইয়াত ক্লিক কৰি দিব। ক্লিক কৰি দিলে আপোনাৰ ৰিজাল্টটো আহি যাব। এনেকৈ দিয়াৰ পিছত আপুনি এনেকৈ আপোনাৰ পেজটো আহি যাব। ইয়াতে আপোনাৰ ৰোল নম্বৰ অৰ্থাৎ ইণ্টাৰ ৰোল কোড, তাৰপিছত আপোনাৰ ইণ্টাৰ ৰোল নম্বৰ দি দিব। তাৰপিছত এই কেপচাগত বহাই দি আপুনি ছাবমিটত ক্লিক কৰি দিলে আপোনাৰ ৰিজাল্টটো আহি যাব। কেনেকৈ আহিব আপোনাৰ ৰিজাল্টটো, এনেকৈ গেট ৰিজাল্টত ক্লিক কৰি দিলে আপোনাৰ এনেকৈ ৰিজাল্টটো আহি যাব। ৰোল কোড, তাৰপিছত ৰোল নম্বৰ আৰু এনেকৈ আহি যাব। অহাৰ পিছত এনেকৈ আপোনাৰ মাৰ্কশ্বিটটো চাব পাৰিব আৰু ইয়াৰ পৰা আপুনি ডাউনলোড কৰি ল'ব পাৰিব। এনেকৈ আপুনি আপোনাৰ ৰিজাল্টটো চাব পাৰিব। ভিডিঅ'টোৱে যিমান পাৰে আপোনাৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব যাতে সকলোৱে এনেকৈ নিজে নিজৰ ৰিজাল্ট চাব পাৰে। আৰু এইটো ইনষ্টলত ক্লিক কৰি দিলে আপুনি ইয়াৰ পৰা আপোনাৰ মোবাইলত ইনষ্টল হৈ যাব। আৰু ইনষ্টল কৰাৰ পিছত আপুনি অ'পেন কৰিলে এনেকৈ পেজ আহি যাব। থেংক ইউ।